হে দোস্ত, এই সময়ত আমি উপস্থিত আছো মেলুহা পাৰ্কত। এতিয়া আহি উপস্থিত আছো যিহেতু ইয়াত কি কি আছে আমি চাই যাম। বিলৰে আমি সোমাই ইফালে পানী, কেৱল পানী পানী পানী, আৰু পানীৰ মাজত যেন মই, তেনেকুৱা লাগিছে। এইদৰে নাও চলাই তেওঁলোকে মনোৰঞ্জন কৰিছে, আপোনালোকে চাব পাৰে। গতিকে আপোনালোকেও এইদৰে মেলুহালৈ আহিলে কেতিয়াবা এই পাৰ্কত নিশ্চয় সোমাই নিজৰ মনোৰঞ্জন কৰিব পাৰিব। এয়া হৈছে মেলুহাৰ সকলোতকৈ আকৰ্ষণীয় যি পাৰ্ক, চিলড্ৰেন পাৰ্ক, বেয়া লগা নাই, ভালেই লাগিছে বতাহ চাকত। আপোনালোকেও মাজে সময়ে এইদৰে কৰিব, মন হাত পৰি যাব। এয়া কোনো কোনোৱে জোলা জ্বলি আছে, এখন সুন্দৰ জোলনা, ল'ৰাবিলাকে জোলনা জ্বলিছে। আপোনালোকেও যদি কেতিয়াবা আহি জ্বলিব পাৰিব, এই ল'ৰা ছোৱালীয়ে খেলিব পৰা, খেলিব পৰা ল'ৰা ছোৱালীয়ে, সৰু সৰু ল'ৰা ছোৱালীয়ে খেলে ক'ৰবাতলৈ নামে। দোস্ত, আজি ভিডিওটো কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এই ভিডিঅ'টো যদি ভাল লাগে আপোনালোকৰ মনোগ্ৰাহী হয়, তেতিয়াহ'লে ইয়াত লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰ্য মানে শ্বেয়াৰ কৰিব। আজিলৈ মানে